বকলিয়াঘাটৰ এজন বিশেষ যুৱক, শাৰীৰিক বিশেষভাৱে সক্ষম যুৱকজনৰ নাম দেউৰাম বৰদলৈ। 5 বছৰ বয়সতে ঘৰৰ কাষৰ এটা ৰাইচ মিলৰ ট্ৰেন্সফৰ্মাৰৰ ওচৰত খেলি থাকোঁতেই হাতখন লাগি যোৱাত গোটেই জীৱনৰ বাবে পংকু হৈ পৰিছিল দেউৰাম। আৰু তাৰ পাছতে বাওঁহাতখন গুৰিতে কাটিবলগীয়া হ'ল। সোঁহাতৰ মাত্ৰ এটা আঙুলিৰে এতিয়া আহাৰ গ্ৰহণ কৰে, তেনেকৈও সি চাইকেলো চলায়। দুখ লগা বিষয়টো হ'ল ভৰিৰ 4টা আঙুলিও কাটি পেলাবলগীয়া হয় পখিলাখেদা বয়সতে। কিন্তু শাৰীৰিক বিশেষভাৱে সক্ষম হৈও কোনো ক্ষেত্ৰতে কম নহয় দেউৰাম। পঢ়া শুনাটো ভাল দেউৰাম, এটা আঙুলিৰেই সুন্দৰকৈ লিখিব পাৰে ইংৰাজী, অসমীয়া কিংবা হিন্দী। ঘৰুৱা অৱস্থা ইমানেই বেয়া যে দেউৰামৰ লগতে পৰিয়ালটোৱে এসাঁজ খাই এসাঁজ লঘোণে থাকিব লাগে। দেউৰামৰ লগতে ককাক আইতাৰ সমস্ত মাটি বাৰী, গৰু গাই সকলো বিক্ৰী হ'ল। বহু দুখ কষ্টৰ মাজেৰে আটাই মেট্ৰিক পৰ্যন্ত পঢ়ুৱাইছিল দেউৰামক, কিন্তু ধনৰ অভাৱত দেউৰামক আৰু পঢ়াব নোৱাৰিলে। দেউৰাম এতিয়া সফল ডেকা। শাৰীৰিক বিশেষভাৱে সক্ষম হৈও জৰানেমু, লেচু, আম আদি শাক পাচলি বিক্ৰী কৰি নিজৰ লগতে পৰিয়ালটো পোহপাল দিছে দেউৰামে। অলপ জোৰত কোৱা, কি আছে দেউৰাম বৰদলৈ? আচ্ছা, এইটো কি হৈছিলে মানে? তোমাৰ হাত নাই, আঙুলি নাই, কি হৈছিলে? মানে সৰু 4 বছৰ বয়সতে কাৰেণ্টত লাগিছিলে। কাৰেণ্টত ক'ত লাগিছিলে? এই ওচৰত মানে ৰাইচ মিল আছে, ৰাইচ মিলৰ স্কুলে খেলি থাকোঁতে ট্ৰেন্সফৰ্মাৰত। এতিয়া তাৰপিছত কি হ'ল? তাৰপিছত কাৰেণ্টৰ শ্বৰ্ট পোৱাৰ পিছত মেডিকেলত নিলে, মেডিকেলত ক'লে এইটো বোলে হাতবিলাক কটোৱাব লাগিব, নহ'লে নহ'ব। হাত কাটি দিলে? হয়, কাটি দিলে। আৰু আঙুলি? আঙুলি সোঁহাতৰ আঙুলি এটাই আছে। অঁ, খোৱা বোৱা কৰাত অসুবিধা হৈছে কেতিয়া? খোৱা বোৱা চামুচ লগত খাওঁ। এটাহে আঙুলি আছে? হয়। আঙুলি কেইটা আছে? আঙুলি এটাই আছে। এটাই আছে আৰু এটা হাত নাহে। অসম চৰকাৰৰ এজন মন্ত্ৰী বকলিয়াঘাটৰ পৰাই, কিন্তু এনে দৰিদ্ৰ পৰিয়ালক আজ চুই যাব পৰা নাই মন্ত্ৰীৰ উন্নয়নে। সহায় কৰিব ওলাই অহা নাই কোনো স্বেচ্ছাসেৱী সংগঠন অথবা স্থানীয় দল সংগঠন। কিন্তু কিয়? কোনো দল সংগঠন অথবা স্থানীয় বিধায়ক তথা মন্ত্ৰীগৰাকীয়ে অকণমান চকু মেলি চাবনে এই পৰিয়ালটিৰ ওপৰত? বকলিয়াঘাটৰ পৰা লম্পদৰ পৰা ৰিপৰ্ট, মিৰৰ অফ আসাম।